নমস্কার বন্ধুসকল, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনালোঁ মোৰ ইউটিউব চেনেল পংকজ লিংকালৈ। আৰু আপোনালোকক দিব ওলাইছোঁ যে বকোৰ বন্দাপাৰাত অনুষ্ঠিত হৈ থকা 39 সংখ্যক স্বাস্থ্যবিধ ফুটবল প্ৰতিযোগিতাৰ আজি প্ৰথমখন ছেমিফাইনেল অনুষ্ঠিত হৈ আছে। আপোনালোকে মোৰ পিছফালে দেখি আছে স্ক্ৰীণত, আৰু তীব্ৰ প্ৰতিদ্বন্দ্বিতাপূৰ্ণ খেল অনুষ্ঠিত হৈ আছে। আৰু 11 ষ্টাৰ বঙাইগাঁও আৰু কামৰূপ এফচিৰ মাজত এই প্ৰতিযোগিতাখন অনুষ্ঠিত হৈ আছে। বৰ্তমান প্ৰথমাৰ্ধত এটা গ'ল দি প্ৰতিযোগিতাখনত অগ্ৰগতি লাভ কৰি আছে 11 ষ্টাৰ বঙাইগাঁও। ইয়াৰ পৰৱৰ্তী ফলাফল কি হ'ল সেইটো জানিবৰ কাৰণে আপোনালোকে চাই থাকক সম্পূৰ্ণ ভিডিঅ'টো। তো বন্ধুসকল, হাজাৰ হাজাৰ দৰ্শকৰ ব্যাপক সঁহাৰিত এনেদৰে বকোৰ বন্দাপাৰাত অনুষ্ঠিত হৈ থকা 39 সংখ্যক আমন্ত্ৰণমূলক স্বাস্থ্যবিধ ফুটবল প্ৰতিযোগিতা 2023 সুকলমে শান্তিপূৰ্ণভাৱে অনুষ্ঠিত হৈ আছে। সৰ্বভাৰতীয় ফুটবল ফেডাৰেশ্যনৰ দ্বাৰা স্বীকৃতিপ্ৰাপ্ত জনতা সংঘ বন্দাপাৰাৰ উদ্যোগত আৰু পুৰণময় জৈন ফাউণ্ডেশ্যনৰ সহযোগত অসমী আইৰ শ্বহীদৰ শৰণত অনুষ্ঠিত হোৱা 39 সংখ্যক আমন্ত্ৰণমূলক স্বাস্থ্যবিধ ফুটবল প্ৰতিযোগিতা 2023 যি বন্দাপাৰাৰ জনতা ক্ৰীড়াভূমিত বিগত 21 আগষ্টৰ পৰা অনুষ্ঠিত হৈ আছিল, এই প্ৰতিযোগিতাখনৰ আজি প্ৰথমখন ছেমিফাইনেল খেল অনুষ্ঠিত হয়। আৰু 39 সংখ্যক স্বাস্থ্যবিধ ফুটবল প্ৰতিযোগিতা 2023ৰ যি প্ৰথমখন ছেমিফাইনেল আজি অনুষ্ঠিত হ'ল, এই ছেমিফাইনেলৰ কিছু দৃশ্যাংশ আপোনালোকক দেখুৱাইছোঁ। দুটা উইণ্ড দেখুৱাইছোঁ, এফালে দৰ্শকৰ ব্যাপক সঁহাৰি, ৰাণী নিচিকা শত দেখিবলৈ পোৱা গ'ল এই প্ৰতিযোগিতাখনৰ আজি ছেমিফাইনেলৰ দৰ্শকৰ ভিৰ। আৰু লগে লগে দেখি আপোনালোকক দেখুৱাই আছোঁ প্ৰতিযোগিতাখনৰ ফুটবল খেলৰ প্ৰতিযোগীসকলে কিদৰে তীব্ৰ প্ৰতিদ্বন্দ্বিতাৰে এই প্ৰতিযোগিতাখনত খেলি থকা দৃশ্যাংশ। তো স্ক্ৰীণত আপোনালোকে প্ৰত্যক্ষ কৰি আছে, এফালে আপোনালোকক পুনৰবাৰ কৈছোঁ, এফালে আপোনালোকক দেখুৱাইছোঁ খেলুৱৈসকলক প্ৰতিযোগিতাখনৰ আৰম্ভণি হোৱাৰ পূৰ্বে কিদৰে খেলুৱৈসকলক আদৰি অনা হয় সেইটো আপোনালোকে লেফ্ট ছাইডৰ উইণ্ডত দেখি আছে আৰু আনটো উইণ্ডত দেখি আছে প্ৰতিযোগিতাখনত অংশগ্ৰহণ কৰা দুয়োটা দলৰ মাজত খেল। আৰু ইয়াৰ লগে লগে আজি যিখন প্ৰথমখন ছেমিফাইনেল খেল অনুষ্ঠিত হয়, এই ছেমিফাইনেল খেলখন উদ্বোধন কৰে ভাৰতীয় ৰিজাৰ্ভ বেংকৰ এছিষ্টেণ্ট জেনেৰেল মেনেজাৰ নবীন খাখলাৰী দাদাই। পুনৰবাৰ জনাইছোঁ, আজি প্ৰথমখন ছেমিফাইনেল খেল আৰু এই ছেমিফাইনেল খেলখন অনুষ্ঠিত হৈছে 11 ষ্টাৰ বঙাইগাঁও আৰু কামৰূপাই এফচিৰ মাজত। আৰু এই যিখন প্ৰতিযোগিতা আজিৰ প্ৰতিযোগিতাখন উদ্বোধন কৰে ভাৰতীয় ৰিজাৰ্ভ বেংকৰ এছিষ্টেণ্ট জেনেৰেল মেনেজাৰ নবীন খাখলাৰী দাই। আৰু তেওঁ নথৈ আনন্দিত হয়, তেওঁৰ ভাষণ প্ৰসংগত উল্লেখ কৰে যে এই যিখন খেলপথাৰ আচলতে বন্দাপাৰা জনতা সংঘৰ যিখন ক্ৰীড়াভূমি, এই বন্দাপাৰা যিখন খেলপথাৰত ফুটবল খেল অনুষ্ঠিত হৈ আছে, এই খেলপথাৰখনত আজিৰ উদ্বোধক নবীন খাখলাৰী দাই কৈছে যে তেওঁ এইখন খেলপথাৰত ফুটবল খেলিছিল। আৰু এই ফুটবল খেল যিখন পথাৰ আচলতে সেই পথাৰত তেওঁ আজি এনেদৰে খেল উদ্বোধন কৰিবলৈ পাই নিজকে সৌভাগ্যৱান বুলি তেওঁ মত পোষণ কৰে। আৰু তাৰপিছতে আপোনালোকে স্ক্ৰীণৰ প্ৰত্যক্ষ কৰি আছে নবীন খাখলাৰী দাই খেলখন উদ্বোধন কৰাৰ পিছতে দুয়ো যি দল আছিল, 11 ষ্টাৰ বঙাইগাঁও আৰু কামৰূপাই এফচি, দুয়ো দল ইজনে সিজনক গ'ল দিয়াৰ বাবে উঠি পৰি লগা পৰিলক্ষিত হয়। কিন্তু দেখিবলৈ পোৱা গ'ল যে প্ৰথমাৰ্ধ যি খেল আছিল সেই খেলখন তীব্ৰ প্ৰতিদ্বন্দ্বিতাপূৰ্ণ হৈছিল আৰু কোনো এটা দলক গ'ল দিব পৰা নাছিল। কিন্তু পিছৰ পৰ্যায়ত দেখিবলৈ পোৱা গ'ল যে 11 ষ্টাৰ বঙাইগাঁও দলে কামৰূপাই এফচি দলক প্ৰথমাৰ্ধত এটা গ'ল দি প্ৰতিযোগিতাখনত অগ্ৰগতি লাভ কৰি আছিল। আপোনালোকক দুটাকৈ উইণ্ডত আপোনালোকক দেখুৱাই আছোঁ। আৰু প্ৰথমাৰ্ধত পুনৰবাৰ জনাইছোঁ যে প্ৰথমাৰ্ধত 11 ষ্টাৰ বঙাইগাঁও দলে কামৰূপাই এফচি দলক এটা গ'ল দিছিল আৰু এই প্ৰতিযোগিতাখন 1-0 গ'লৰ ব্যৱধানত অগ্ৰগতি লাভ কৰিছিল 11 ষ্টাৰ বঙাইগাঁও দলে। আৰু তেনেদৰে প্ৰথমাৰ্ধৰ যি খেল সেই খেলখন সমাপ্ত হৈছিল। তাৰ পিছৰ পৰ্যায়ত 11 ষ্টাৰ বঙাইগাঁও দলক পৰাস্ত কৰাৰ বাবে ব্যাপকভাৱে উঠি পৰি লগা পৰিলক্ষিত হ'ল কামৰূপাই এফচি দলক। আৰু কামৰূপাই এফচি দলে তিনিটাকৈ গ'ল দিয়ে। পুনৰবাৰ জনাইছোঁ, কামৰূপাই এফচি দলে তিনিটাকৈ গ'ল দিয়ে 11 ষ্টাৰ বঙাইগাঁও। আৰু এই যিখন প্ৰতিযোগিতা সেই প্ৰতিযোগিতাখনত তেওঁলোকে ফাইনেলত স্থান নিশ্চিত কৰিবলৈ সক্ষম হয়। পুনৰবাৰ জনাইছোঁ, আজি যিখন প্ৰথম ছেমিফাইনেল খেল অনুষ্ঠিত হ'ল, এই ছেমিফাইনেল খেলখনত 11 ষ্টাৰ বঙাইগাঁও আৰু সমান্তৰালভাৱে কামৰূপাই এফচি দলে প্ৰতিদ্বন্দ্বিতা আগবঢ়ায়। আৰু এই প্ৰতিদ্বন্দ্বিতাৰ প্ৰথম পৰ্যায়ত 11 ষ্টাৰ বঙাইগাঁও এটা গ'ল দি কামৰূপাই এফচি দলক অগ্ৰগতি লাভ কৰি আছিল। কিন্তু দ্বিতীয় অৰ্ধত
Kamrupa FC dole Bongaigaon aji 11 star Bongaigaon dol asil hei Bongaigaon dolok tinta kol gol diye aru ei jikon protijogita ei protijogita khonor final sthan nichito koribole sokkhom hoise yallo lage ohakali jikon ditiyo semi final khel onusthito hobo heya onusthito hobo Krimauli FC Nongstoin aru Bidyut Porihod FC Guwahati dolor majot punor bar janaisu ohakali protijogita khonor ditiyo khon semi final khel onusthito hobo aru ei ditiyo khon khelot protijogita koribo Krimauli FC Nongstoin aru Bidyut Porihod FC dolor majot to dorkhokor byapok sahari স্কিনত দুটাকৈ উইন্ডো দুটাকৈ উইন্ডোত আপোনালোকে স্কিনত প্ৰত্যক্ষ কৰি আছে এফালে আপোনালোকক দৰ্শকৰ যি সহাৰি সেই কি ধৰণৰ সহাৰি লাভ কৰিছে ফুটবল আয়োজক কমিটিয়ে আৰু আনফালে দেখুৱাইছো আপোনালোকক ফুটবল প্ৰতিযোগিতাখনৰ কিছু দৃশ্যাংশ আৰু ইয়াৰ লগে লগে ইতিমধ্যে বন্দাপাৰা জনতা সংঘৰ তৰফৰ পৰা এনাউন্স কৰি দিয়া হৈছে যে অহাকালি যি প্ৰতিযোগিতাখনৰ দ্বিতীয়খন সেমি ফাইনেল খেল অনুষ্ঠিত হ'ব এই দ্বিতীয়খন সেমি ফাইনেলত পুনৰবাৰ জনাইছো যে Krimauli FC Nongstoin আৰু Bidyut Porihod FC দল গুৱাহাটী দলে দলৰ মাজত এই প্ৰতিযোগিতাখন অনুষ্ঠিত হ'ব আৰু এই প্ৰতিযোগিতাখনৰ যিসকল দৰ্শকে প্ৰতিযোগিতাখন চাব বুলি ভাবিছে বা খেলখন উপভোগ কৰিব বুলি ভাবিছে তেওঁলোকে আগতীয়াকৈ গৈ টিকেট কাউণ্টাৰত তেওঁলোকে টিকেট কাটিব পাৰিব আৰু সেয়া দিনৰ 12 বজাৰ পৰাই টিকেট দিয়াৰ ব্যৱস্থা কৰিছে বুলি জনাইছে উদ্যোক্তা সমিতিয়ে পুনৰবাৰ জনাইছো যিসকল দৰ্শকে অহাকালি দ্বিতীয়খন সেমি ফাইনেল খেল উপভোগ কৰিম বুলি ভাবিছে বা চাব বুলি ভাবিছে তেতিয়াহ'লে তেওঁলোকে যিহেতু বিয়লি ভাগত দৰ্শক বহুত অহা পৰিলক্ষিত হয় সেই সময়ত টিকেট দিয়াতো বা আপোনালোকে লওঁতেও অসুবিধাৰ সন্মুখীন হ'বলগীয়া হয় তাৰ প্ৰতি লক্ষ্য ৰাখি আচলতে উদ্যোক্তা সমিতিয়ে এই প্ৰতিযোগিতাখনৰ অহাকালিৰ প্ৰতিযোগিতাখনৰ বাবে তেওঁলোকে আগতীয়াকৈ টিকট দিয়াৰ ব্যৱস্থা কৰিছে আৰু অহাকালি 12 বজাত পৰা তেওঁলোকে টিকট দিব বুলি ইতিমধ্যে জানিবলৈ দিছে আৰু মোকো আপোনালোকক এই কথাটো অৱগত কৰাবলৈ দিছে যিহেতু আপোনালোকে মোৰ যি দেখিলোঁ যিসকল দৰ্শকৰ ভিডিঅ' মই লৈছোঁ তাত বহু মোৰ ইউটিউব চেনেল পংকজ জিমকাৰ ছাবস্ক্ৰাইবাৰ আছে আৰু লগে লগে তেওঁলোকেও যে এগৰাকী কৈ ফুটবল খেল প্ৰেমী হয় সেই কথাটো প্ৰমাণিত হৈছে সেইবাবে মই আপোনালোকক জনাইছোঁ যে আপোনালোকে যদি কালি খেল চাম বুলি ভাবিছে তেন্তে অহাকালি 12 বজাৰ পৰাই আপোনালোকে টিকেট লাভ কৰিব পাৰিব তো বন্ধুসকল বন্দাপাৰা জনতা সংঘৰ উদ্যোগত আৰু কৰণময় জৈন ফাউণ্ডেশ্যনৰ সহযোগত বন্দাপাৰাৰ ক্ৰীড়াভূমিত যি 39 সংখ্যক সহিত ভি ফুটবল প্ৰতিযোগিতা 2023 অনুষ্ঠিত হৈ আছে এই প্ৰতিযোগিতাখনৰ আপডেট আপোনালোকক দিলোঁ আৰু 21 আগষ্টৰ পৰা অনুষ্ঠিত হৈছিল এই প্ৰতিযোগিতাখন আৰু আহি এই প্ৰতিযোগিতাখনৰ আজি প্ৰথমখন সেমি ফাইনেল খেল অনুষ্ঠিত হ'ল প্ৰথমখন সেমি ফাইনেলত 11 ষ্টাৰ বঙাইগাঁও দলক 3-1 গ'লৰ ব্যৱধানত পৰাস্ত কৰি প্ৰতিযোগিতাখনৰ ফাইনেলত স্থান নিশ্চিত কৰিবলৈ সক্ষম হ'ল কামৰূপা এফ চি দলে আৰু অহাকালি প্ৰতিযোগিতাখনৰ দ্বিতীয়খন সেমি ফাইনেল খেল অনুষ্ঠিত হ'ব Krimauli এফ চি Nongstoin মেঘালয়ৰ দল আৰু Bidyut Porihod এফ চি গুৱাহাটী এই দুয়োটা আগশাৰী দলৰ মাজত অহাকালি দ্বিতীয়খন সেমি ফাইনেল খেল অনুষ্ঠিত হ'ব আৰু ইয়াৰ বাবে আগতীয়াকৈ তেওঁলোকে টিকট দিয়াৰ ব্যৱস্থা কৰিছে আৰু আপোনালোকে 12 বজাৰ প্ৰায় টিকেট কাউণ্টাৰত গৈ টিকেট ল'ব পাৰিব আৰু বিয়লিৰ ভাগত বিয়লিত 2:30 বজাত এই দ্বিতীয়খন যি খেল সেমি ফাইনেল খেল সেই সেমি ফাইনেল খেলখন অনুষ্ঠিত হ'ব তো আপোনালোক সকলোকে উদ্যোক্তা সমিতিয়ে অনুৰোধ জনাইছে যিসকলে খেল উপভোগ কৰিম বুলি ভাবিছে তেওঁলোকে অহাকালি 12 বজাত টিকেট ল'ব পাৰিব তো এয়া আছিল প্ৰতিযোগিতাখনৰ যি আপডেট এই আপডেট খবৰ আপোনালোকক জনালোঁ এওঁলোক মোৰ ছাবস্ক্ৰাইবাৰ থেংক ইউ আপোনালোকে ইমান ধুনীয়াকৈ মোৰ ইউটিউব চেনেল পংকজ লিমকা ছাবস্ক্ৰাইব কৰিছে আৰু মই আগবাঢ়ি যোৱাত বা মোক আগবঢ়াই নিয়াৰ ক্ষেত্ৰত আপোনালোকে সহায় সহযোগিতা আগবঢ়াইছে সেইকাৰণে আপোনালোক সকলোকে পুনৰবাৰ আন্তৰিকতাৰে ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আগলৈও যাতে মই আপোনালোকে যি বিশ্বাস বা আস্থা ৰাখি মোৰ ইউটিউব চেনেল পংকজ লিমকা ছাবস্ক্ৰাইব কৰিছে যে স্থানীয় খবৰসমূহ পংকজ লিমকাৰ জৰিয়তে ইউটিউব চেনেল পংকজ লিমকা তথা ফেচবুক পেজ পংকজ লিমকাৰ জৰিয়তে আগতীয়াকৈ পাওঁ বা খৰখেদাকৈ পাওঁ সেই আস্থা আৰু বিশ্বাসক মই সদায় শৰণাগত কৰিয়ে আপোনালোকক যিসমূহ ঘটনা আচলতে হৈ থাকে সেই ঘটনা হ'ব যাতে সোনকালে আপোনালোকক অৱগত কৰাব পাৰোঁ তাৰ বাবে মই সাজু আছোঁ আৰু সদায় সাজু থাকিম কেৱল আপোনালোকে মোক সহায় আৰু সহযোগিতা আগবঢ়াই গৈ থাকিব
আৰু ভিডিওটো যদি আপোনালোকে চাই ভাল পাইছে তেন্তে লাইক কৰি দিব আৰু যদি সম্ভৱ হয় কমেন্ট এটাও কৰি দিব যদি সম্ভৱ হয় আৰু যিসকলে প্ৰথমবাৰৰ বাবে মোৰ ইউটিউব চেনেল পংকজ লিমকাট এই খবৰটো চাই আছে আপোনালোকে যদি অনাগত সময়ত মোৰ ইউটিউব চেনেল তথা ফেচবুক পেজ পংকজ লিমকাৰ জৰিয়তে বিভিন্ন দিশৰ খা খবৰসমূহ জানিব বিচাৰে বা চাব বিচাৰে বা তাৎক্ষণিকভাৱে জানিব বিচাৰে তেন্তে সাবস্ক্রাইব কৰি থৈ দিব পাৰে মোৰ ইউটিউব চেনেল পংকজ লিমকা ফলো কৰি থৈ দিব পাৰে মোৰ ফেচবুক পেজ পংকজ লিমকা তো বন্ধুসকল ভিডিঅটো কিছু দীঘলীয়া হ'ল উপায় নাই দিব লগা হ'ল আৰু পুনৰবাৰ জনাইছোঁ যে এনেদৰে বন্দাপাৰা ক্ৰীড়া বন্দাপাৰা জনতা সংঘৰ উদ্যোগত বন্দাপাৰাৰ যি ক্ৰীড়াভূমি আছে সেই ক্ৰীড়াভূমিত যি ফুটবল খেল অনুষ্ঠিত হৈ আছে 39 সংখ্যক শহীদ ট্ৰফী ফুটবল প্ৰতিযোগিতা এই প্ৰতিযোগিতাখনৰ আজি প্ৰথমখন ছেমি ফাইনেল খেল আছিল আৰু এই প্ৰথমখন ছেমি ফাইনেল খেলত ইলেভেন ষ্টাৰ বঙাইগাঁও দলক কামৰূপা এফ চি দলে 3-1 গলৰ ব্যৱধানত পৰাস্ত কৰি প্ৰতিযোগিতাখনৰ ফাইনেলত স্থান নিশ্চিত কৰিবলৈ সক্ষম হৈছে আৰু অহা কাইলৈ এই শহীদ ট্ৰফী প্ৰতিযোগিতাখনৰ দ্বিতীয়খন ছেমি ফাইনেল খেল অনুষ্ঠিত হ'ব আৰু এই দ্বিতীয়খন ছেমি ফাইনেল খেল অনুষ্ঠিত হ'ব ক্লিমাউলী এফ চি নংষ্টইন আৰু বিদ্যুৎ পৰিষদ এফ চি দলৰ মাজত আৰু যিদলে অহাকালি যিদলে প্ৰতিযোগিতাখনত জয়লাভ কৰিব তেওঁলোকৰ আৰু কামৰূপা এফ চি দলৰ মাজত অহা 31 আগষ্টৰ প্ৰতিযোগিতাখনৰ যি ফাইনেল খেল চূড়ান্ত খেল সেই চূড়ান্ত খেলখন অনুষ্ঠিত হ'ব পুনৰবাৰ জনাইছোঁ অহা 31 আগষ্টত এই প্ৰতিযোগিতাখনৰ চূড়ান্ত খেলখন অনুষ্ঠিত হ'ব তো সেইদিনাও দৰ্শকৰ ব্যাপক সঁহাৰি আশা কৰিছে উদ্যোক্তাসমূহ।